আৰু ষ্টুডিঅ'ত মই এপলিনা লৈ আহিছোঁ এটা ভাল খবৰ। সফলতাৰ বাট বোলা এজন যুৱক, প্ৰতিষ্ঠিত এজন ব্যৱসায়ী, কিদৰে তেওঁ সফলতাৰ বাটেৰে খোজকাঢ়িছিল, চাকৰিৰ চৰকাৰী চাকৰিৰ পাছত নদৰি স্বাৱলম্বিতাৰ বাটেৰে জীৱন জীৱিকাক কৰ্মসংস্কৃতিৰে আগবঢ়াই নিয়া বৰপেটা ৰোডৰ এজন যুৱক এতিয়া নিজৰ পৰিয়ালটোৰ লগতে আন দহটা পৰিয়ালৰ ভৰসা। কিন্তু কিদৰে এই যুৱকজনে সফলতাৰ দিশেৰে আগবাঢ়িবলৈ সক্ষম হৈছে, হাজাৰটা খবৰৰ মাজত আজিৰ দিনটোৰ এটা ইতিবাচক খবৰ আজিৰ প্ৰতিবেদন। বন্ধন বেংকৰ পৰা লোন লৈ স্বাৱলম্বী বৰপেটাৰ গোকুল সাহ, এজন সফল ব্যৱসায়ী। কিদৰে সফলতা লাভ কৰিলে বৰপেটা ৰোডৰ গোকুল সাহাই? কৰ্ম সংস্কৃতিৰ নিদৰ্শনেৰে স্বাৱলম্বী গোকুল, আন দহটা পৰিয়ালৰ ভৰসা এতিয়া বৰপেটা ৰোডৰ এইজন যুৱক। গোকুলৰ সফলতাৰ আঁৰৰ কাহিনীৰে আজিৰ এই প্ৰতিবেদনটো। বন্ধন বেংকৰ পৰা লোন লৈ স্বাৱলম্বী বৰপেটাৰ গোকুল সাহা। বন্ধন বেংকৰ পৰা গোকুল সাহাই প্ৰথম অৱস্থাত 30,000 ঋণ লৈ কালিবাৰী দুৰ্গাবাৰী ৰোডত থকা HP কমপ্লেক্সত আৰম্ভ কৰে নিজৰ সৰু ব্যৱসায়। এতিয়া নিজৰ ব্যৱসায় ক্ষেত্ৰখন বহল কৰি নিজৰ পৰিয়ালৰ লগতে এজন সফল ব্যৱসায়ী হিচাপে পৰিগণিত হৈছে বৰপেটা ৰোডৰ এইজন গোকুল সাহা। বৰ্তমান সময়ত বন্ধন বেংকৰ পৰা লোন লৈ গাঁৱৰ নাইবা চহৰৰ বিভিন্নজনে বিভিন্ন ক্ষেত্ৰত কৰ্ম সংস্কৃতিৰে অৰ্থনৈতিকভাৱে স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে। কিছুমানে যদি গেলামালৰ দোকান দি স্বাৱলম্বী হৈছে, আন কোনোবাই আকৌ কাপোৰৰ ব্যৱসায় কৰিও স্বাৱলম্বী হোৱা দেখা গৈছে। বৰপেটা ৰোডৰ বন্ধন বেংকৰ পৰা লোন লৈ কাপোৰৰ দোকান দি নিজে স্বাৱলম্বী হোৱাৰ লগতে আন পৰিয়ালৰ লোককো দিছে কৰ্মসংস্থাপন। বৰপেটা ৰোডৰ এইজন গোকুল সাহা কেৱল মাত্ৰ এটা উদাহৰণহে। এনেকুৱা ৰাজ্যখনত হাজাৰ হাজাৰ গোকুল সাহাৰ দৰে পুৰুষ, মহিলা, যুৱক যুৱতী আছে যিসকলে বন্ধন বেংকৰ পৰা ঋণ লৈ নিজেই স্বাৱলম্বী হোৱাৰ লগতে আন পৰিয়ালৰ লোককো দিছে কৰ্মসংস্থাপন। কৰ্ম সংস্কৃতিৰ এক নিদৰ্শন হৈ ৰৈছে এইসকল লোক। মই বন্ধনৰ পৰা মানে আজি বহুত বছৰ ধৰি লোন লৈ আছোঁ। 30,000 টকা প্ৰথমত লৈছিলোঁ, আজি ডেটত মোৰ 2,50,000 টকা লোন চলি আছে। মই প্ৰত্যেক মাহে 13,000 টকা কিস্তি দি আছোঁ আৰু বন্ধনৰ পৰা লোন লৈ মই বহুত সুখী। মই বন্ধনৰ পৰা মোৰ ফেমিলিবিলাক সুখী হৈছে, মোৰ বাচ্চা আছে, মই বন্ধনৰ পৰা লোন লৈ ইংলিছ মিডিয়ামত পঢ়াই আছোঁ, আজি মোৰ দোকান বন্ধনৰ পৰা লাভৱতী হৈছোঁ মই কাৰণে লৈছোঁ। আৰু নেক্সটত মোক বন্ধন ছাৰবিলাক কৈছে যে নেক্সটত আৰু বঢ়াই দিব লোনটো, ঠিক আছে। ইয়াৰ কাৰণে ছাৰ বন্ধন থাকাতে সৰু সৰু বিজনেছ থাকিলে আমি সৰু দোকানদাৰ হিচাপত আমি বিজনেছ কৰিব সুখী হৈছোঁ বন্ধনৰ পৰা, আৰু বন্ধন থাকাতে ইতি পাছত লোনবিলাক পাওঁ। সেই কাৰণে আজি ধৰক 3 দিনৰ ভিতৰত আপোনাৰ লোনটো হৈ যায়। বেলেগ বেংকত গ'লে ঘূৰি ঘূৰি মানে আপোনাৰ জোতা খুৱাব লাগে, বন্ধনৰ সেইটো ছিষ্টেম নাই। আজি জমা দিলে 3 দিনৰ ভিতৰত লোনটো পায়, আৰু মানুহ বহুত সুখী হৈছে, ময়ো সুখী, আৰু বৰপেটাৰ ধৰক বহুত মানুহ এই বন্ধনৰ পৰা লোন লৈ সুখী হৈছে ছাৰ। মই বন্ধনৰ পৰা